Hello everyone, welcome back to the channel. Ajir amar discussion or topic hoise teaching aptitude. So teaching aptitude or itimoithe bohu kita video agborhaiso apnalokor agole. So he hokolobor video sabo. লগতে যিমানবোৰ মই PYQs আপোনালোকৰ আগত প্ৰেজেন্ট কৰি আছো সেইবোৰো চাব আৰু তেতিয়া আপোনালোকে ৰিলেট কৰিব পাৰিব যে মই যিমানবোৰ কোৱেশ্চনছ দিছো সেইবোৰ সকলোবোৰ PYQs ৰ লগত মিলিয়ে মই দিও ঠিক আছে সেইবোৰ হেকাৰ মই এক্সপেক্টেড কোৱেশ্চনছ বুলি দিও কিয়নো ইমান বছৰৰ পৰা যেনেকুৱা ধৰণৰ কোৱেশ্চনছ আহে সেইবোৰ এনালাইজ কৰাৰ পিছতহে আপোনালোকৰ আগলে মই বাকি যিমানবোৰ এক্সপেক্টেড কোৱেশ্চনছৰ ভিডিও সেইবোৰ আগবঢ়াও সো সেইভাবে সকলোবোৰ বহুত ইম্পৰ্টেন্ট হয় এইবোৰ যদি আপোনালোকৰ প্ৰেক্টিস কৰি যায় তেতিয়া হলে নিশ্চয়কৈ এক্সামত কম সময়ৰ ভিতৰতে আপোনালোকে এনসাৰ্সবোৰ উলিয়াব পাৰিব টিচিং এপ্টিটিউডৰ যেহেতু মই কৈ আহিছো অপচনছবোৰ বহুত ট্ৰিকি দিয়ে সো সেইভাবে প্ৰেক্টিস ইজ must needed so বলক আজিৰ ভিডিওটি আমি স্টাৰ্ট কৰো নোটছৰ কাৰণে তো আপোনালোকক মই আগৰ পৰা কৈ আহিছো আপোনালোকে জাস্ট আমাৰ লগত যোগাযোগ কৰিলে হল যোগাযোগ কৰাৰ লগে লগে আপোনাক সকলো ধৰণৰ যিমানবোৰ আমি ভিডিওছ আগবঢ়াও সকলোৰে নোটছ আপোনালোকে ধুনীয়াকৈ পাই যাব উইদিন 1 or 2 minutes জাস্ট আপোনালোকে মিনিমাম এমাউন্ট এটা পে কৰিব লাগিব which is 99 rupees ঠিক আছে সো এতিয়া বলক আজিৰ প্ৰথমটি কোৱেশ্চনলৈকে যাও সো ফাৰ্স্ট দিয়া গৈছে in real sense teaching is a teaching real sense কি হয় business hoy complicated process hoy method of acquiring knowledge hoy ni curiosity of the man hoy so hoday monot hobo teaching to eta complicated process hoy monot hobo teaching to just content delivery koribo lage henuka nohoy apuni ji jane hetoi koi jabo hetu nohoy yate teaching or hoday planning involve hoy thake interaction motivation evaluation logote হেই জি সকল হিহুক আপোনালোকে পঢ়াব হেই হিহুসকলৰ সাইকোলজি বুজি পোৱাটো ইনভলভ হৈ থাকে হেইভাবে আমি টিচিংটোক এটা কমপ্লেক্স আৰু ডাইনামিক প্ৰসেস বুলি কওঁ নেক্সট দি জব অফ টিচিং টো কি হয় কোনে কৰিব পাৰে বা কোনে কৰিব নোৱাৰে সো মনত হ'ব cannot be done by every person টিচিং আপুনি কৰিব হলে আপোনাৰ স্পেশাল স্কিলছ থাকিব লাগিব যেনেকৈ ধৰিলো কমিউনিকেশন পেশেন্স এমপ্যাথি পেডাগজিক্যাল নলেজ এই সকলোবোৰ আপোনাৰ থাকিব লাগিব টু বিকাম আ টিচাৰ হেইভাবে সকলো ব্যক্তিয়ে ইফেক্টিভলি এই ৰোলটো পাৰফৰ্ম কৰিব নোৱাৰে নেক্সট The best way to inculcate morals and values among students is through heitu hoise option C practicing morals and values ঠিক আছে মই যেহেতু কৈছো আপোনালোকক স্টুডেন্টসে সবসে বেছি লার্ন কৰে থ্ৰু এক্সাম্পল দ্যাট মিন্স লার্নিং বাই ইমিটেশন যেতিয়া নেকি তেওঁলোকে দেখে যে টিচাৰ সকলে ভ্যালুজ বোৰ প্ৰেক্টিস কৰে স্টুডেন্টস সকলে নেচাৰেলি হে ভ্যালুজ বোৰ অ্যাডপ্ট কৰিব ষ্টাৰ্ট কৰে ঠিক আছে আমি ষ্ট্ৰিক্ট ডিসিপ্লিনৰ কথা পানিশমেন্টৰ কথা এইবোৰ কেতিয়াও নকওঁ ঠিক আছে এই বস্তুবোৰ মনত থৈ দিব আৰু ইম্পাৰ্টিং মৰেলছ এণ্ড ভ্যালুজ ইন এডুকেশ্যন এইটো হয় নিচিনা লাগে কিন্তু চাব অপচনবোৰৰ ভিতৰত চাব সিট কৈছে প্ৰেক্টিস কৰা ইয়াত কৈছে ইম্পাৰ্ট কৰা এড আমি অকল তেওঁলোকৰ আগত থিওৰিটিক্যালি বুজালেই নহব ইম্পাৰ্ট মানে থিওৰিটিক্যালি আমি বুজাইছো মৰেলছ এণ্ড ভ্যালুজ কি হয় কি কৰিব লাগে কি কৰিব নালাগে হেইটো ফাৰ্স্ট পাৰ্ট হয় বাট বাচ্চাসকলক সবসে বেষ্ট ৱে যাতে তেওঁলোকে মৰেলছ এণ্ড ভ্যালুজবোৰ নিজে অ্যাডপ্ট কৰে হেইটোৰ কাৰণে আমি কৰি দেখাব লাগিব হিহঁতৰ আগত আমি টিচাৰ এজ আ টিচাৰ আমি যি শিকাও হেইটো আমি প্ৰেক্টিসও কৰিব লাগিব ঠিক আছে সো মই কৈছোৱে নহয় টিচিং এপ্টিটিউড ইজ অল এবাউট চুজিং দ্য বেষ্ট অপচন তো হেইভাবে সকলোবোৰ অপচন ভালদৰে পঢ়ি কিনি টিক কৰিব হাৰবাৰি নকৰিব এক্সামত নেক্সট The meaning of teaching aptitude is so here correct answer hobo option C all the requisite abilities to do the job of a teacher. Teaching aptitude or included thake skills, interest, attitude, abilities, jibur niki amak lage to teach effectively. Next we say another important aspect of teaching aptitude is ki hoy hetu. Hetu hoise the capability of the teacher to make teaching student oriented. ঠিক আছে modern teaching ot hodai modern teaching is student centered learning or upor focus kore jot neki teaching to learners or needs or upor based korhe teaching methods bor adapt kora jay thik ase next blended learning stands for blended learning mo agote apnalok koisu moi hodai eneki koisu je apnalokok online learning plus offline learning is equal to blended learning ঠিক আছে
That means কি হ'ব blended learning or traditional classroom teaching combine কৰে লগতে digital online methods. So আমাৰ option C হ'ব correct answer, a mix of online and offline learning activities. যেনেকৈ ধৰি লওক আজিকালি কৰোনা স্পেচিয়েলি সেই পেণ্ডেমিকৰ পিছৰ পৰা কি হৈছে সেই তেতিয়াৰ পৰা ক্লাছৰুমবোৰত টিচাৰসকলে পিপিটি প্ৰেজেণ্ট কৰে আৰু লগতে লেকচাৰো দিয়ে লেকচাৰ মেথডটো এটা ট্ৰেডিশ্যনেল মেথড হয় লগতে পিপিটি প্ৰেজেণ্টেশ্যন সেইটো এটা নতুন এটা ডিজিটেল অনলাইন লাৰ্ণিং হয় চ' সেইটো এটা মিক্স কৰি যেতিয়া পঢ়ায় সেনেকুৱা ধৰণৰ টিচিংটোক আমি ব্লেণ্ডেড টিচিং অথবা সেনেকুৱা ধৰণৰ লাৰ্ণিংটোক আমি ব্লেণ্ডেড লাৰ্ণিং বুলি কওঁ নেক্সট লাৰ্ণিং ইজ লাৰ্ণিংটো কি হয় এডজাষ্টমেণ্ট এক্সপিৰিয়েঞ্চ ডিস্কভাৰী অল অফ দিছ চ' কাৰেক্ট এনচাৰ হ'ব অল অফ দিছ লাৰ্ণিঙত মনত হ'ব লাৰ্ণিং প্ৰচেছটোৱে সদায় আডাপ্ট কৰা এক্সপিৰিয়েঞ্চ গেইন কৰা নতুন নলেজ ডিস্কভাৰ কৰা এই সকলোবোৰ বস্তু ইনভলভ কৰে এইকাৰণে সকলোবোৰ অপশ্যনছে কাৰেক্ট সেইকাৰণে আমি ডিটো চুজ কৰিছোঁ নেক্সট হৈছে দ্য মেইন এলিমেণ্ট অফ লাৰ্ণিং ইজ এতিয়া লাৰ্ণিঙৰ মেইন এলিমেণ্ট কি হয় দ্য উইল টু লাৰ্ণ মটিভেশ্যন ফেভাৰেবল এনভাইৰনমেণ্ট এতিয়া মন কৰিব ইফেক্টিভ লাৰ্ণিং সদায় এটা পইণ্টৰ ওপৰত ডিপেণ্ড নকৰে বহুতকেইটা ফেক্টৰ্ছ থাকে যেনেকৈ হ'ল মটিভেশ্যন লাৰ্ণাৰৰ ৰেডিনেছ টু লাৰ্ণ তেওঁলোকে লাৰ্ণ কৰিব বিচাৰিছে নে নাই লগতে এটা ছাপৰ্টিভ এনভাইৰনমেণ্ট এটা আছে নে নাই লাৰ্ণ কৰিবলৈ সকলোবোৰ মেটাৰ কৰিব সেইকাৰণে অল অফ দিছ ফৰ এক্সাম্পল এটা ক্লাছৰুমত ধৰি লওক ষ্টুডেণ্টছসকলৰ বোলে পূৰা উইলিংনেছ আছে যে লাৰ্ণ কৰিম মটিভেশ্যনো আছে ধৰি লওক কিন্তু ওচৰে পাজৰে বোলে বহুত হাই হুৰুলি চলি আছে কিবা মাইকছত কিবা কিবি বজাই আছে পূৰা চাউণ্ডছ হৈ আছে চ' সেনেকুৱা ধৰণৰ এটা এনভাইৰনমেণ্ট আৰু গৰমৰ দিনত বোলে ফেন চেন নাই একো নাই সেনেকুৱা ধৰণৰ এনভাইৰনমেণ্টত শিশুসকলৰ যদিও লাৰ্ণ কৰিব ইচ্ছা থাকে তথাপিও তেওঁলোকে লাৰ্ণ কৰিব নোৱাৰিব চ' সেই বস্তুটো আমাক লাগিব ফেভাৰেবল এনভাইৰনমেণ্ট ভাইচ ভাৰ্চা চাব ফেভাৰেবল এনভাইৰনমেণ্ট আছে ধুনীয়া এচি থকা ৰুম কিন্তু লাৰ্ণাৰ্ছসকলবোৰে তেওঁলোকৰ উইলিংনেছে নাই লাৰ্ণ কৰিবলৈ তেওঁলোক ইণ্টাৰেষ্টেডে নহয় তেতিয়াও লাৰ্ণিং পচিবল নহয় চ' এই সকলোবোৰ এলিমেণ্টে ইকুৱেলি মেটাৰ কৰে ঠিক আছে নেক্সট The inquiry-based learning method is most closely associated with so inquiry-based learning to सबसे बेसी associated হৈ থাকে student-driven investigation-ৰ লগত এই মেথডটোৱে স্পেচিয়েলি এনকাৰেজ কৰে ষ্টুডেণ্টছসকলক to ask questions, explore and discover knowledge independently. Next হৈছে the task that is done by students themselves. ইয়াৰে correct answer হ'ব option A is learned by them at a quick pace. এইটো কোনটো কনচেপ্টৰ আণ্ডাৰত আহি পাৰিব লাৰ্ণিং বাই ডুইং ডেট মিনছ এক্টিভিটি বেছড লাৰ্ণিং এনেকুৱা ধৰণৰ লাৰ্ণিঙে লিড কৰে টু ফাষ্টাৰ এণ্ড ডিপাৰ আণ্ডাৰষ্টেণ্ডিং ঠিক আছে নেক্সট হৈছে উইচ ওৱান অফ দ্য ফলোয়িং কোৱালিটিজ ইজ নিডেড টু বিকাম এন আইডিয়েল টিচাৰ হ'বলৈ কেনেকুৱা ধৰণৰ আপোনাৰ কোৱালিটিজ লাগিব চ' বেষ্ট কোৱালিটি মানে সেইটো নোহোৱাকৈ নচলিবই সেইটো হৈছে টু বি কাইণ্ড টু ষ্টুডেণ্টছ এগৰাকী আইডিয়েল টিচাৰ তেওঁ কাইণ্ড হ'ব লাগিব এম্পেথেটিক আৰু আণ্ডাৰষ্টেণ্ডিং হ'ব লাগিব কাইণ্ডনেছেই ট্ৰাষ্ট বিল্ড কৰিব পাৰ্টিচিপেশ্যন এনকাৰেজ কৰিব আৰু এটা পজিটিভ ক্লাছৰুম এনভাইৰনমেণ্ট এটা ক্ৰিয়েট কৰিব যিটো নেকি বহুত বেছি ইম্পৰ্টেণ্ট হয় মোৰ দেন এক্সটাৰ্নেল কোৱালিটিজ আই এম নট ছেয়িং ডেট এইকেইটা এক্সটাৰ্নেল কোৱালিটিজ ইম্পৰ্টেণ্ট নহয় বাট যদি আমাৰ অপশ্যনছবোৰৰ চবচে বেষ্ট কোনটো আমাক লাগে মানে চবচে বেছিক প্ৰি ৰিকুইজিট কোনটো হয় তেতিয়াহ'লে এইটো হ'ব ঠিক আছে তাৰ পিছত আহিব গুড ৰিচিং গুড লেংগুৱেজ স্কিলছ টিচিং থ্ৰু ইজি মেথডছ এইবোৰ তাৰ পিছত আহিব নেক্সট while teaching through the inductive method first of all ইণ্ডাকটিভ মেথডত যদি বুজোৱা যায় তেতিয়া ফাৰ্ষ্ট অফ অল কি কৰা যাব এক্সাম্পলছ আৰ গিভেন এণ্ড দেন দ্য ৰুল ইজ মেড অন দেয়াৰ বেচিছ ইণ্ডাকটিভ মেথডে মানে এটা স্পেচিফিক টু জেনেৰেল এপ্ৰ'চ যিটো আছে সেইটো ফ'ল' কৰে ষ্টুডেণ্টছে প্ৰথমতে এক্সাম্পলছবোৰ অবজাৰ্ভ কৰিব তাৰপিছত জেনেৰেল ৰুলছবোৰ সেই এক্সাম্পলছবোৰৰ পৰা ডিৰাইভ কৰিব যিটোৱে নেকি এক্টিভ লাৰ্ণিং আৰু ৰিজনিংটো প্ৰম'ট কৰে ইয়াৰ অপ'জিট কি হ'ব ইণ্ডাকটিভ মেথডৰ অপ'জিট হৈছে গ'ল ডিডাক্টিভ মেথডৰ আকৌ প্ৰথমতে ৰুলটো দি দিয়ে প্ৰথমতে ৰুলটো দিয়াৰ পিছত কি কৰিব তাৰ পৰা বুজিব এক্সাম্পলছবোৰ তাৰ পিছতহে দিয়া যাব ৰুলছটো ফাৰ্ষ্টত বুজি ল'ব ঠিক আছে চ' সেইটো এটা ডিফাৰেঞ্চ মনত হ'ব বিটুইন ইণ্ডাকটিভ মেথড আৰু ডিডাক্টিভ মেথড নেক্সট A student comes late in your class then you will কি কৰিবা তেতিয়া কৰিব লাগিব try to know the reason এগৰাকী ভাল শিক্ষকে সদায় ষ্টুডেণ্ট ফ্ৰেণ্ডলি আৰু এম্পেথেটিক এপ্ৰ'চটো
আকোৱালি লয় সো কি বা ৰিজন আছিলে যে ষ্টুডেণ্ট গৰাকীয়ে যে দেৰিকৈ আহি পাইছে সেইটো জানিবলৈ ইচ্ছুক হ'ব লাগিব টিচাৰ গৰাকী ৰেডাৰ দেন ৰিয়েক্টিং ইমিডিয়েটলি ডাইৰেক্ট আমি তেওঁৰ পেৰেণ্টছক ইনভলভ নকৰোঁ বা তেওঁক পানিছ নকৰোঁ বা ইগন'ৰ নকৰোঁ ডিলেটো কিবা যদি প্ৰব্লেম হৈছে আমি জানিব বিচাৰিম আৰু ছল্ভ কৰিব বিচাৰিম নেক্সট If a student has given a wrong answer despite of all his efforts, then তেতিয়া all of this hobo. He should not be reprimanded, he should not be condemned, he should be encouraged to try to give the correct answer. So students encourage koratu after mistakes, heitue students confidence or motivation build kore. On the other hand, jodi punishment aru criticism poa jai tetia hole learning to discourage kore. Aru hei bacha gorakir confidence building or mane heitu eta badha nisina hoi pore. Next Dynamic approach in teaching means dynamic approach মানে হৈছে যে students সকলে কি হ'ব activities through the learn কৰিব dynamic teaching সদায় focus কৰে activity based আৰু participatory learning ৰ ওপৰত যত নেকি students বোৰ actively involve হৈ থাকে next question হৈছে the objective of project assignment is to so ইয়াৰে correct answer হ'ব option Your correct answer of option D. Develop the fineness of problem solving among student. So project work a bostu primarily aim kore to enhance problem solving, critical thinking or application skills. মই মেথডছবোৰৰ কথা আগৰ ভিডিঅ'ছবোৰত ভালদৰে এক্সপ্লেইন কৰিছোঁ অলৰেডি কিমানবোৰ মেথডছ আছে আৰু সেই মেথডছবোৰ আণ্ডাৰ কি বস্তু ইনভলভ হৈ থাকে চ' এনেকৈ মই কুৱেশ্যনছৰ লগতে মই মেথডছবোৰ অলৰেডি আপোনালোকৰ লগত ক্লিয়াৰ আউট কৰিছোঁ আগৰ ভিডিঅ'ছবোৰ এবাৰ ভালদৰে চাই ল'ব তেতিয়া মানে আৰু আপোনালোকে এক্সট্ৰা কনচেপ্টছ আৰু এক্সট্ৰা নলেজ পাই যাব এতিয়া নেক্সট কুৱেশ্যনটো চাওঁ বলক The use of textbook teaching aids should be made. So ইয়াৰে correct answer হ'ব all of this. Only then when they need to be used to develop the lesson in such a manner as to make the desired impact of these aids on students. So teaching aids, hebur use koribo lage purposefully, effectively, aru hodai right time ot. Right time ot korilehe understanding enhance hobo. Thik ase? Next is optimum learning takes place. Optimum learning kenike hoy. Heidu hobo through observation. Observation e hihu hokolok help kore concepts bur clearly buji pabole aru information bur besi deri loike retain kore rakhibole especially in practical learning. Next hoise the chief aim of basic education is to etwe hoise to make the student self dependent. Basic education etu emphasize kore self reliance or upor practical skills aru independence or uporot. Our next question to is the basis of basic education in is psychological because in this system here correct answer of option A students are given preference over the subjects to be taught A to psychological hoy kyonu it is child centered jiniki learners or needs interests or abilities or uporot depend kore etia bolok saw next question ti Basic education is basic education to ki hoy activity oriented hoy student oriented hoy handicraft oriented hoy so our answer hobo D all of this basic education activity based learner centered or skill based learning integrate kore next dia goise who is responsible for solving the problems related to teaching so heitwe hobo both teachers and parents or guardians effective teaching hobole tate mane teachers aru parents or cooperation to bisare jate student related issues pur solve koribo pare next a teacher can succeed in maintaining good discipline in the class if he jodi ki hoy if he remains humble but at the same time determined as well discipline to sobose best maintain koribo pare through a balanced approach jitu hoise kindness with firmness Next hoise student centered teaching means student centered teaching itu bahut bar apanalok bujalwe already heitwe hoise taking care of the needs of every student student centered teaching hodai individual differences needs or active participation or part focus kore
ক্লাছৰুমত ধৰি লওক যিমান ষ্টুডেণ্টছ আছে সকলোৰে নিডছবোৰ যাতে ফুলফিল হওক সকলোৰে ইণ্টাৰেষ্ট আৰু এবিলিটিছৰ ওপৰত ডিপেণ্ড কৰি যাতে তেওঁলোকক বুজোৱা যায় পেইচবোৰৰ লগত মিলাইখিনি যাতে বুজোৱা যায় সেইবোৰৰ ওপৰত মানে ধ্যান দিব লাগিব এজন টিচাৰে নেক্সট হৈছে আ গুড টিচাৰ শুড শ্ব' মোৰ ইণ্টাৰেষ্ট ইন এগৰাকী ভাল টিচাৰে কিহৰ ওপৰত বেছি ইণ্টাৰেষ্ট দেখাব লাগে সেইটোৱে হৈছে অপশ্যন ডি মানে both B and C সেইটো হৈছে নলেজ এনহেন্সমেণ্ট অফ এ ষ্টুডেণ্টছ এণ্ড ছেল্ফ ষ্টাডি এগৰাকী টিচাৰে হি মাষ্ট ফ'কাছ ষ্টুডেণ্টছৰ লাৰ্ণিঙৰ ওপৰত লগতে তেওঁলোকৰ কণ্টিনিউৱাছ ইম্প্ৰুভমেণ্টৰ ওপৰত টিউশ্যনছৰ ওপৰত নহয় ঠিক আছে বাকীবোৰৰ ওপৰত নেক্সট টিচিং এপ্টিটিউড ইজ বেষ্ট ডিছক্ৰাইব থ্ৰু চ' ইয়াৰে কাৰেক্ট এনচাৰ হ'ব অপশ্যন D. The potential to understand and communicate with learners. Teaching aptitude it is about effective interaction, communication, and understanding learners' needs. So, heitue ekarne ami ei point to choose korisu. Etialoke to buji paise sage already bahut kita video to moi teaching aptitude or kotha apnalokor agot discuss kori ahisui. Next. The profession of a teacher provides or gives ki diye ekta teaching profession সেইটোৱে হৈছে ৰেসপেক্ট টিচিংটো এটা নবল আৰু ৰেসপেক্টেড প্ৰফেশন হিচাপে কনসিডাৰ কৰা যায় আমাৰ সোসাইটিত নেক্সট হৈছে according to your opinion a teacher should এগৰাকী টিচাৰে কি কৰিব লাগিব সেইটোৱে হৈছে keep himself involved in studies and teaching continuous learning আৰু টিচিং যেতিয়া নেকি একেলগে হয় সেইটোৱে প্ৰফেশনাল গ্ৰোথ এনশিওৰ কৰে আপুনি এগৰাকী টিচাৰ হল বুলি আপুনি কি পঢ়ায় বাদ দিব নেকি কেতিয়াও নিদিয়ে এগৰাকী টিচাৰে সদায় নিজেও শিকে আৰু নিজৰ ল'ৰা ছোৱালীকো শিকায় নেক্সট হৈছে টিচিং ষ্ট্ৰেটেজি that encourages active student participation is কোনটো মেথডে পাৰ্টিসিপেশন বেছি এনকাৰেজ কৰিব সেইটোৱে হৈছে এক্সপেৰিয়েন্সিয়েল লাৰ্নিঙে লাৰ্নিং বাই ডুইং প্ৰমোট কৰে য'ত নেকি ষ্টুডেণ্টছৰ এংগেজমেণ্ট আৰু ৰিটেনশ্যনটো আমি বহুত বেছিকৈ দেখা পাওঁ নেক্সট হৈছে suppose a student shares his or her problem with the teacher টিচাৰজনে কি কৰিব লাগিব টিচাৰজনে he should extend reasonable help and boost his or her moral টিচাৰে সদায় এগৰাকী গাইড অথবা কাউন্সিলৰ হিচাপে এক্ট কৰিব লাগে যিয়ে নেকি ষ্টুডেণ্ট গৰাকীক অকল একাডেমিক্যালি বুলি নহয় ইমোশনালিও যাতে সাপোৰ্ট কৰে নেক্সট হৈছে the type of education that a child receives from the family is সেইটোৱে হৈছে ইনফৰ্মেল মই আপোনালোকক কৈছোৱে ফৰ্মেল ইনফৰ্মেল নন ফৰ্মেল এই তিনিটা টাইপ হয় আমাৰ এডুকেশ্যনৰ সো ফৰ্মেল এডুকেশ্যন যেটো আপোনালোকে স্কুলত পায় বা যেটো আমি ফৰ্মেল স্কুলিং বুলি কয় ন সো স্কুল কলেজেছ এইবোৰৰ য'ত নেকি আপোনালোকে ৰেগুলাৰলি ক্লাছেছ যায় ৰেগুলাৰলি এছাইনমেণ্টছবোৰ কৰে সেইবোৰে হৈছে ফৰ্মেল এডুকেশ্যন তাৰ পিছত ইনফৰ্মেল এডুকেশ্যনটোৱে হৈ গ'ল যেটো আমি আমাৰ এনভায়ৰনমেণ্ট আমাৰ ফ্যামিলি আমাৰ সাৰাউণ্ডিংছৰ পৰা পাওঁ মানে আউটসাইড দ্য ৱালছ অফ দ্য স্কুল যিবোৰ আমি এক্সপিৰিয়েন্সেছ থ্ৰু দি আমি শিকো সেইবোৰে হৈছে ইনফৰ্মেল এডুকেশ্যন দেন লাষ্টত আহিলে নন ফৰ্মেল এডুকেশ্যনটো কি হৈ গ'ল যেনেকৈ ডিষ্টেন্স কোৰ্চেছ হয়নে য'ত নেকি আপুনি ৰেগুলাৰ ক্লাছেছ এটেণ্ড কৰিব নালাগে কিন্তু আপোনালোকক চাৰ্টিফিকেট প্ৰভাইড কৰা যায় যিটো নেকি বহুত ফ্লেক্সিবল হয় ঠিক আছে চ' সেই তিনিটা টাইপছৰ কথা আগতেও মই এক্সপ্লেইন কৰিছোঁ তথাপিও আপোনালোকে পাহৰিবও পাৰে বুলি আকৌ এবাৰ ৰিপিট কৰি দিলোঁ এতিয়া আমি বলক নেক্সট কুৱেশ্যনটিলৈকে যাওঁ A teacher can motivate a student through what? Through praising the student. Praising to এটা positive reinforcement হয় যেটোৱে নেকি ষ্টুডেণ্টছৰ মোটিভেশ্যন আৰু কনফিডেন্সটো ইনক্ৰিজ কৰে নেক্সট হৈছে the use of audiovisual material in the class সেইটো কি কৰে সেইটোৱে এনহেন্স কৰে ষ্টুডেণ্ট গৰাকীৰ কিউৰিঅচিটি audiovisual aids লাৰ্নিংটো ইন্টাৰেষ্টিং বনায় এংগেজিং বনায় আৰু বুজি পাবলৈ বহুত ইজি কৰি তোলে কনচেপ্টছবোৰ নেক্সট হৈছে an effective teacher is the one যিজনে কি কৰে যিজনে ইনস্পায়াৰ কৰে তেওঁৰ ষ্টুডেণ্টছক হাউ টু লাৰ্ণ এগৰাকী ইফেক্টিভ টিচাৰে সদায় নিজৰ প্ৰফেশ্যনেল স্কিলছ ডেভেলপ কৰাৰ ওপৰত ধ্যান দিব আৰু সদায় নিজৰ ষ্টুডেণ্টছৰ লাৰ্নিং স্কিলছ কিউৰিঅচিটি সেই সকলোবোৰ ডেভেলপ কৰাৰ ওপৰত ফ'কাছ কৰিব অকল যে তেওঁ যি পঢ়াব লাগে জলদি মই চিলেবাছ খতম কৰিব লাগে সেইটোৰ ওপৰত যাতে ফ'কাছ নকৰে বাট নিজৰ ষ্টুডেণ্টছৰ ডেভেলপমেণ্টৰ ওপৰত ফ'কাছ কৰে তেৱে হ'ব এগৰাকী ইফেক্টিভ টিচাৰ সো ইমানে আছিলে আজিৰ আমাৰ ভিডিঅ'টি
আই হোপ আপোনালোকে কনচেপ্টছবোৰ ভালদৰে ধৰিব পাৰিছে কেনেধৰণে যে মই সলভ কৰিছোঁ যিহেতু অপশ্যনছবোৰ বহুতো কনফিউজিং চ' কেনেধৰণেৰে মই বেষ্ট অপশ্যন চুজ কৰিছোঁ সেইবোৰ যাতে আপোনালোকে ভালদৰে বুজি পাইছে আৰু কনচেপ্টছবোৰ যাতে ক্লিয়াৰ হৈছে সেইটোৱে আশা ৰাখিলোঁ বাকী এক্সামো চাপি আহিছে তো সেইবাবে ভালদৰে প্ৰিপাৰেশ্যনছবোৰ আগবঢ়াই নিয়ক আজিলৈ আহিছোঁ থেংক ইউ ছ' মাছ ফৰ ৱাচিং